মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ফিজিক্সৰ বহুতকেইটা কুৱেশ্যন লৈছোঁ আমি প্ৰিভিয়াছ ইয়াৰত আহা আৰু এইকেইটা অলপ ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' এতিয়া কি ইংৰাজী আৰু অসমীয়া দুইটাতে দিয়া হৈছে তো তোমালোকে ভালদৰে চাই থাকিবা আৰু মই বুজাই দিম বস্তুটো বুজি পালে তোমালোকৰ আৰু মুখস্থ কৰাত বেছি সুবিধা হ'ব চ' আমাক কৈছে যে সম্পূৰ্ণ অস্থিতিস্থাপক সংঘাত কাক বোলে হোৱাট ইজ পাৰফেক্টলি মানে কমপ্লিটলি বুলিও ক'ব পাৰে বা পাৰফেক্টলি বুলিও ক'ব পাৰে ইনইলাষ্টিক কলিশ্যন মানে সংঘাত হা দুটা বস্তুৰ মাজত যেতিয়া খুন্দা খুন্দি হয় এইটো সংঘাত বুলি কয় আৰু ইনইলাষ্টিক মানে হ'ব অস্থিতিস্থাপক হৈ গ'ল এইটো প্ৰথম কুৱেশ্যন তাৰপিছত 2 নম্বৰ কুৱেশ্যনটো হ'ব স্থিতিস্থাপক মানে ইলাষ্টিক আৰু অস্থিতিস্থাপক মানে ইনইলাষ্টিক কলিশ্যন মানে সংঘাতৰ মাজত পাৰ্থক্যনো কি আছে সেইটো লিখিব দিছে ৰাইট দ্য ডিফাৰেঞ্চ বিটুইন ইলাষ্টিক কলিশ্যন এণ্ড ইনইলাষ্টিক কলিশ্যন এতিয়া আমাৰ কি হয় তোমালোকে চোৱা প্ৰথম কুৱেশ্যনটোৰ এনচাৰটো চাই লোৱা চোৱা মই ইংৰাজী অসমীয়া দুইটাতে দি আছোঁ মনত ৰাখিবা এই সংঘাতত মুঠ গতিশক্তি সংৰক্ষিত হৈ থাকে তাৰমানে এই যেতিয়া ইলাষ্টিক যেতিয়া কলিশ্যন হয় মানে দুটা বস্তুৰ মাজত যেতিয়া সংঘাত হয় তেতিয়া কি হয় জানানে যিটো আগতে মানে প্ৰথমতে যিখিনি গতিশক্তি থাকে আৰু সংঘাতৰ পিছত যিখিনি গতিশক্তি থাকে দুইখিনি কি থাকে জানানে সমান থাকে সেইকাৰণে কৈছে এই সংঘাতত মুঠ গতিশক্তি সংৰক্ষিত হৈ থাকে কিন্তু অস্থিতিস্থাপক সংঘাত মানে ইনইলাষ্টিক কলিশ্যনত কি হয় জানানে দুটা বস্তু যেতিয়া সংঘাত হ'ব দুটা বস্তুৰ মাজত যেতিয়া সংঘাত হ'ব তেতিয়া আৰম্ভণিতে যিখিনি গতিশক্তি থাকে আৰু সংঘাতৰ পিছত যেতিয়া গতিশক্তি যিখিনি থাকে সেইখিনি সমান নহয় মানে আৰম্ভণিৰ প্ৰাথমিক যিখিনি গতিশক্তি আছে সেইখিনি বেছি থাকে আৰু সংঘাতৰ পিছত যিখিনি গতিশক্তি থাকে সেইখিনি কমি যায় তো সংঘাতৰ সময়ত তাৰমানে ইয়াৰে গতিশক্তি কিছু ক্ষয় হয় মনত ৰাখিবা তো ইনইলাষ্টিক কলিশ্যন দ্য টোটেল কাইনেটিক এনাৰ্জি ইজ কনজাৰ্ভ ইনইলাষ্টিক কলিশ্যন দ্য টোটেল কাইনেটিক এনাৰ্জি ইজ নট কনজাৰ্ভ তো এইটো মই ইংৰাজীটো দি দিলোঁ হৈ গ'ল আৰু আছে কুৱেশ্যন তোমালোকে চোৱা এতিয়া প্ৰথম কুৱেশ্যনটোৰ এনচাৰ এইটো 2 নম্বৰ কুৱেশ্যনটোৰ এনচাৰ হৈ গ'ল এইবাৰ প্ৰথম কুৱেশ্যনটোৰ এনচাৰ চোৱা সংঘাতৰ পাছত যদি বস্তু দুটা বিচ্ছিন্ন নহৈ একেলগে গতি কৰে তেনে সংঘাতক সম্পূৰ্ণ অস্থিতিস্থাপক সংঘাত বুলি কোৱা হয় মানে দুটা বস্তুৰ মাজত যেতিয়া দুটা বস্তু এ আৰু বি ইয়াৰ মাছ m1 আৰু বেগ u1 আৰু ইয়াৰ মাছ m2 আৰু বেগ u2 এই দুইটা বস্তুৰ যদি মাজত সংঘাত হৈ যদি দুইটাই যদি মানে একলগ হৈ যায় তাৰমানে খুন্দা মাৰাৰ পিছত দুইটাই বেলেগ বেলেগ হৈ নাযায় দুইটাই একলগ হৈ যদি গতি কৰে তেতিয়াহ'লে তেনেকুৱা সংঘাতক আমি সম্পূৰ্ণৰূপে অস্থিতিস্থাপক সংঘাত বুলি ক'ম যদি দুইটাই সংঘাতৰ পিছত যদি দুইটাই একেলগে মুভ কৰে হৈ গ'ল এতিয়া ইংৰাজীত এইখিনি কি বুলি কয় তোমালোকে চোৱা ডেফিনিশ্যনটো completely বা perfectly in elastic collision a collision in which the two particles move together after the collision a collision in which the two particles move together একেলগে গতি কৰে after the collision সংঘাতৰ পিছত is called a completely inelastic collision হৈ গ'ল এইটো তোমালোকে মনত ৰাখিবা